Hey guys, কি খবৰ আপোনালোকৰ আশা কৰা আপোনালোক সকলোৱে ভালে কুশলে আছে সো পলম নকৰি বলক আজিৰ ভিডিওটো কন্টিনিউ কৰো ফেক্ট নম্বৰ 5 আজিলৈ আমি বহুতো মহামাৰীৰ নাম শুনিছো কিন্তু আজি মই এনেকুৱা এটা মহামাৰীৰ নাম কম যিটো আপোনালোকে শুনি আচৰিত হ'ব এই মহামাৰীটো হৈছিল 1518 চনত এই মহামাৰীটোত যদি কোনোবা ব্যক্তি আক্ৰান্ত হয় সেই মানুহজনে যেতিয়ালৈকে সেই মানুহজনৰ হাৰ্ট এটেক হয় মানে মৃত্যু নহয় তেতিয়ালৈ মানুহজনে নাচি থাকে তো আপোনালোকে নিশ্চয় আচৰিত হৈছে এই কথাটো শুনি কিন্তু এই কথাটো সঁচা ফেক্ট নম্বৰ 4 তো আপোনালোকে জানেনে এটা নৰ্মেল পৰুৱা কিমান বছৰ জীয়াই থাকে নৰ্মেল পৰুৱা এটা 15 বছৰ জীয়াই থাকে আৰু তেওঁলোকৰ মাজৰ যি ৰাণী পৰুৱা থাকে সেই পৰুৱাটো নৰ্মেল পৰুৱাতকৈ দুগুণ মানে 30 বছৰ জীয়াই থাকে ফেক্ট নম্বৰ 3 আপোনালোকে জানেনে আপুনি যদি কোনো এটা সংখ্যাক 9 ৰে পূৰণ কৰে আৰু সেই 9 ৰে পূৰণ কৰাৰ পিছত যিটো আমি সংখ্যা পাও সেই সংখ্যাটোৰ অংককেইটা যোগ কৰিলে টোটাল যিমান হ'ব হেতু হ'ব 9 আপুনি নিশ্চয় এটো ট্ৰাই কৰিব ফেক্ট নম্বৰ 2 ৰসগোল্লা প্ৰায় সকলো মানুহে খাই ভাল পায় কিন্তু আপুনি জানেনে এই ৰসগোল্লা কোনে কেতিয়া আৱিষ্কাৰ কৰিছিল ৰসগোল্লা আৱিষ্কাৰ কৰিছিল নবীন চন্দ্ৰ দাস নামৰ এজন মানুহে 1868 ত আৰু এতিয়া ভাৰতৰ প্ৰায় সকলো মানুহে এই ৰসগোল্লা খাই ভাল পায় ফেক্ট নম্বৰ 1 আমি সকলোৱে জানো যে এটিএমৰ পৰা যদি আমি পইচা উলিয়াব লগা হয় এটিএমৰ যি 4 ডিজিট নাম্বাৰ থাকে সেই 4 ডিজিট নাম্বাৰকেইটা আমি তাত এটিএমত মাৰিব লাগে কিন্তু আপোনালোকে জানেনে এটিএম যেতিয়া আৱিষ্কাৰ কৰা হৈছিল তেতিয়া 4 ডিজিট নাম্বাৰ আছিল তেতিয়া 6 ডিজিট মানে 6টা নম্বৰ আমি মাৰিব লাগিছিল এটিএমৰ আৱিষ্কাৰ হ'ল জন সাফাৰ বেৰন তেওঁৰ পত্নীয়ে সেই 6টা ডিজিট নাম্বাৰ মুখস্থ ৰখাটো মনত ৰখাটো কঠিন পাইছিল মানে টান পাইছিল সেই কাৰণে সেই 6 ডিজিট নাম্বাৰ হলনি আমি এতিয়া 4 ডিজিট নাম্বাৰলৈ পৰিৱৰ্তন কৰিল যেটো আমি এতিয়া ব্যৱহাৰ কৰো আপুনি এই কথাটো আগতে গম পাইছিল নে সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ আপোনাৰ ফ্যামিলি মেম্বাৰৰ লগত শেয়াৰ কৰিব আৰু তলত কমেন্ট কৰি জনাব কোন কেটা ফেক্ট জানি আপোনাৰ ভাল লাগিল আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত নতুন টপিকৰ লগত তেতিয়ালৈ বাই বাই